মৰমৰ প্ৰিয়তম, প্ৰথমে মোৰ হিয়াৰ মৰম গ্ৰহণ কৰিবা। মোৰ আশা ভগৱানৰ কৃপাত তুমি নিশ্চয় ভালে আছা। প্ৰথম দেখা দিনাৰে পৰা তুমি মোৰ হোৱাৰ সপোন দেখিছিলো। সেই সপোনক ভগৱানে বাস্তৱত ৰূপায়িত কৰিলে। মোৰ মৃত্যুৰ আগমুহূৰ্তলৈকে তুমি থাকিবা মোৰ হৃদয়ৰ এক বিভৃতি কোণত। আলফুলকৈ সজাই ৰাখিম এপাহ ফুলৰ দৰে। আচলতে মই বুজিব পৰা নাই তুমি মোৰ দুচকুত কি মায়া সানিলা। যেতিয়াই দেখো কেৱল তোমাৰেই ছবি। সেইদিনা দেখাৰ দৰে তুমি ধুনীয়া হৈ আছানে? মোৰ মনে বিচৰা হাঁহিটি প্ৰতিটো পলতে মাৰানে? সেই সন্ধিয়া চকলৈ আধা সিজোৱা কণী খাবলৈ আহানে? অলেখ প্ৰশ্ন জাগি উঠিছে জানা, কেৱল তোমাৰ বাবে। তুমি সুখত থাকিলে, তোমাৰ মুখত হাঁহি বিৰিঙিলেই মই সুখী হম। কেতিয়াবা বাৰু হৈ যোৱা অতীতৰ স্মৃতিবোৰে, সুখৰ মুহূৰ্তবোৰে আমনি কৰেনে? এখন্তেকৰ বাবেও মোৰ হৃদয়ে মানি ল'ব নোখোজে তোমাৰ অনুপস্থিতি। তুমি মোৰ কাৰণে এটুকুৰা অমূল্য সম্পদ। ভগৱানে নকৰক তোমাক যদি মই কেতিয়াবা হেৰুৱাব লগা হয়, মাত্ৰ এটা জীৱন্ত লাশ হৈ জীয়াই থাকিম। যৌৱনৰ সেন্দুৰীয়া ঘাটত থিয় হৈ প্ৰাণৰ বালিত আলফুলে লিখি থলো এটি হৃদয় জুৰুৱা নাম, দেহা। মনত আছেনে? তুমিয়ে যে কৈছিলা মোক এইটো নামেৰেই মাতিবা, দেহা। যাৰ চলনত নাচি যায় প্ৰকৃতিৰ অপৰূপ মাধুৰিমা, যাৰ বাবে ক'ত প্ৰেমিকাৰ হৃদয়ত মৰমৰ জোৱাৰ উঠে, কবিৰ কলমে সাৰ পায়, গানে কথা কয়, সুৰে প্ৰাণ পাই উঠে। তোমাৰ চাৱনিয়ে মোৰ বুকুলৈ কঢ়িয়াই আনে অনুভৱৰ এজাক বৰষুণ। কিন্তু তুমিচোন সময়বিহীন, গোটেই দিন তুমি নিজ কৰ্মতে ব্যস্ত। এবাৰো মন নাযায়নে তোমাৰ মোৰ সতে বহি সুখ দুখৰ কথা পাতিব? মোৰ আকুল হেঁপাহৰ বিশাল পৰিধি তুমিতো দেখা নোপোৱা। তোমাৰ বাবে মোৰ সদায় অনুভৱ বুকুত সজাই থোৱা এমুঠি জোনাকী সপোন। আন্ধাৰে কেতিয়াবা আৱৰি ধৰিলে তোমাৰ দুচকু, ধৰা দিবা তুমি মোৰ সপোনত। মই এজাক জোনাকী হম, সিঁচি দিম তোমাৰ দুচকুত তিৰবিৰ সপোন। এখনি শীতল নৈ হৈ বৈ যাম তোমাৰ কলিজাৰ দুয়ো পাৰ, উপচাই। বহুত লিখিলো নহয়নে বাৰু? তুমি বিচৰা ধৰণেই সুখী আৰু সফল হোৱা। মোৰ আশীৰ্বাদ সদায় তোমাৰ লগত আছে। শেষত এটা কথাই মনত ৰাখিবা, জন্ম জন্মান্তৰলৈ তুমি মোৰেই হৈ থাকিবা। তোমাক কেতিয়াও পাহৰিব নোৱাৰিম। তোমাৰ সুবাসে যে মোৰ হৃদয় বিয়পাই পেলাইছে। ইতি তোমাৰ মই।